প্ৰসাদ আগৰৱালাৰ এখন নাটক নহয়, লভিতা হ'ল অসমীয়া নাট্য সাহিত্যৰ আধুনিক জগতৰ নাট্য সাহিত্যৰ এটা মাইলৰ খুঁটি। লভিতাই স্বাধীনতাৰ সময়ৰ, দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ অসমীয়া জাতিৰ মানসিক পৰিৱৰ্তনৰ দলিল ৰূপে ইমান দিন ধৰি চিহ্নিত হৈ আহিছে। লভিতা হ'ল অসমীয়া জাতিৰ এটা নিৰ্দিষ্ট সময়ৰ নিৰ্দিষ্ট মতাদৰ্শৰ প্ৰতিফলন। সেই লভিতাক বিকৃত কৰি আবাহন থিয়েটাৰে যি নকল লভিতা তৈয়াৰ কৰিছে, মই নাম দিছোঁ নকল লভিতা, সেই নকল লভিতা বন্ধ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। যদি লভিতাই বন্ধ নকল লভিতা বন্ধ নকৰে, তেতিয়াহ'লে এয়া কেৱল ৰূপকোঁৱৰ বা জীৱনশিল্পী জ্যোতিপ্ৰসাদৰ প্ৰতি অপমান নহয়, এয়া হ'ব অসমীয়া জাতিৰ প্ৰতি অপমান, আৰু এই অপমান আমি ৰাইজৰ দলে কেতিয়াও সহ্য নকৰোঁ। যিকোনো সময়তে আমি আবাহন থিয়েটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হ'ম, আৰু তেতিয়া সৃষ্টি হ'বলগীয়া পৰিস্থিতিৰ বাবে আবাহন থিয়েটাৰ কৰ্তৃপক্ষ জগৰীয়া হ'ব। গতিকে ৰাইজৰ দলৰ সভাপতি হিচাপে আবাহন থিয়েটাৰে চলাই থকা নকল লভিতাখন বন্ধ ৰাখিবৰ কাৰণে আমি দাবী জনাইছোঁ, আৰু যদি এই দাবী মানি লোৱা নহয় তেতিয়াহ'লে তাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। মানে এইখন হ'ল নকল লভিতা, আৰু জ্যোতিপ্ৰসাদক কেতিয়াও নকল কৰিব নোৱাৰি। আমাৰ শংকৰদেৱ, মাধৱদেৱ, আমাৰ লক্ষ্মীনাথ বেজবৰুৱা, আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু আমাৰ বিষ্ণুপ্ৰসাদ ৰাভা, এই চাৰিজন মানুহক যদি কোনোবাই বিকৃত কৰে, তেতিয়াহ'লে তেওঁক কেতিয়াও অসমীয়া বুলি ক্ষমা কৰা নহ'ব, তেওঁক জাতীয় শত্ৰুৰূপে আমি গণ্য কৰিব লাগিব। গতিকে বেলেগ ৰাজনীতিৰ কথা বাদ দিছোঁ, এই নকল লভিতা বন্ধ হ'ব লাগিব, আৰু বন্ধ হ'ব লাগিব, আৰু যদি বন্ধ নকৰে তেতিয়াহ'লে বন্ধ কৰাৰ ব্যৱস্থা কৰা হ'ব। জ্যোতিপ্ৰসাদ আগৰৱালাৰ এখন নাটক নহয়, লভিতা হ'ল অসমীয়া নাট্য সাহিত্যৰ আধুনিক জগতৰ নাট্য সাহিত্যৰ এটা মাইলৰ খুঁটি। লভিতাই স্বাধীনতাৰ সময়ৰ, দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ অসমীয়া জাতিৰ মানসিক পৰিৱৰ্তনৰ দলিল ৰূপে ইমান দিন ধৰি চিহ্নিত হৈ আহিছে। লভিতা হ'ল অসমীয়া জাতিৰ এটা নিৰ্দিষ্ট সময়ৰ নিৰ্দিষ্ট মতাদৰ্শৰ প্ৰতিফলন। সেই লভিতাক বিকৃত কৰি আবাহন থিয়েটাৰে যি নকল লভিতা তৈয়াৰ কৰিছে, মই নাম দিছোঁ নকল লভিতা, সেই নকল লভিতা বন্ধ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। যদি লভিতাই বন্ধ নকল লভিতা বন্ধ নকৰে, তেতিয়াহ'লে এয়া কেৱল ৰূপকোঁৱৰ বা জীৱনশিল্পী জ্যোতিপ্ৰসাদৰ প্ৰতি অপমান নহয়, এয়া হ'ব অসমীয়া জাতিৰ প্ৰতি অপমান, আৰু এই অপমান আমি ৰাইজৰ দলে কেতিয়াও সহ্য নকৰোঁ। যিকোনো সময়তে আমি আবাহন থিয়েটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হ'ম, আৰু তেতিয়া সৃষ্টি হ'বলগীয়া পৰিস্থিতিৰ বাবে আবাহন থিয়েটাৰ কৰ্তৃপক্ষ জগৰীয়া হ'ব। গতিকে ৰাইজৰ দলৰ সভাপতি হিচাপে আবাহন থিয়েটাৰে চলাই থকা নকল লভিতাখন বন্ধ ৰাখিবৰ কাৰণে আমি দাবী জনাইছোঁ, আৰু যদি এই দাবী মানি লোৱা নহয় তেতিয়াহ'লে তাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। মানে এইখন হ'ল নকল লভিতা, আৰু জ্যোতিপ্ৰসাদক কেতিয়াও নকল কৰিব নোৱাৰি। আমাৰ শংকৰদেৱ, মাধৱদেৱ, আমাৰ লক্ষ্মীনাথ বেজবৰুৱা, আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু আমাৰ বিষ্ণুপ্ৰসাদ ৰাভা, এই চাৰিজন মানুহক যদি কোনোবাই বিকৃত কৰে, তেতিয়াহ'লে তেওঁক কেতিয়াও অসমীয়া বুলি ক্ষমা কৰা নহ'ব, তেওঁক জাতীয় শত্ৰুৰূপে আমি গণ্য কৰিব লাগিব। গতিকে বেলেগ ৰাজনীতিৰ কথা বাদ দিছোঁ, এই নকল লভিতা বন্ধ হ'ব লাগিব, আৰু বন্ধ হ'ব লাগিব, আৰু যদি বন্ধ নকৰে তেতিয়াহ'লে বন্ধ কৰাৰ ব্যৱস্থা কৰা হ'ব।